আজকের আরও একটি বড় খবর মাদক দ্রব্য পাচারে আরও এক নতুন কৌশল স্পেয়ার টায়ারে লুকানো বৃহৎ পরিমাণের হিরোইন উদ্ধার করল কাছাড় পুলিশ নেশা জাতীয় দ্রব্যের বিরুদ্ধে কাছাড় পুলিশের বিশেষ অভিযানে বড়সড় সাফল্য লক্ষ্মীপুরের বাসকান্দি এলাকায় কাছাড় পুলিশের এক অভিযানে চারশত দশ গ্রাম হেরোইন সহ এক যুবককে গ্রেপ্তার করা হয়েছে জানা গেছে মঙ্গলবার রাতের এক অভিযানে পুলিশ এএস জিরো ওয়ান ওয়ান সি সেভেন এইট ফাইভ থ্রি নম্বরের একটি মারুতি সুজুকি গাড়ি আটক করে তল্লাশির সময় অতিরিক্ত টায়ারের ভিতরে লুকানো অবস্থায় পঁয়ত্রিশটি সাবানের বাক্সবর্তী চারশত দশ গ্রাম হেরোইন উদ্ধার করা হয় তৎসঙ্গে আটক করা হয় এক যুবককে পুলিশের প্রাথমিক তদন্তে জানা গেছে এই মাদক মিজোরামের কলাশিব জেলা থেকে পাচার করা হচ্ছিল ঘটনাস্থলে মাদক পরীক্ষা কিটে পজিটিভ ফলাফল মেলে এ বিষয়ে পুলিচৰ তদন্ত চলচ্চবাৰ একবাদিক চিনিয়ৰ পুলিচ চুপাৰোম ড্ৰাগছৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু যোৱা নিশা আমি এটা বিশেষ সূত্ৰৰ পম খেদি লখিপুৰ থানাৰ অন্তৰ্গত বাছকাদি গাঁৱত আমি এটা বিশেষ অভিযান চলিছিল চলাইছিলোঁ আৰু সেই অভিযান কালত আমি এখন গাড়ী মাৰুতি চুজুকি এখন গাড়ী আমি জব্দ কৰিছিলোঁ আৰু মাৰুতি চুজুকিখনৰ নাম্বাৰ হ'ল এ এছ জিৰ' ইলেভেন চি ছেভেন এইট ফাইভ টু আৰু তাৰ যিজন গাড়ীখন চলাই অহা যিজন আৰোহী যিজন চালক তেওঁৰ নাম আছিলে মহম্মদ ফিৰোজ আহমেদ লস্কৰ তেওঁৰ পিতৃ পিতৃৰ নাম হ'ল মতিমিয়া ধনিপুৰ ৱাৰ্ড নম্বৰ নাইন আৰু চুনাই থানাৰ অন্তৰ্গত তেওঁক যেতিয়া আমি তেওঁক আমি যেতিয়া আমি এপ্ৰিহেণ্ড কৰোঁ এপ্ৰিহেণ্ড কৰি তেওঁক আমি খান তালাচী আৰম্ভ কৰোঁ সেই সময়তে সেই গাড়ীখনত বিশেষভাৱে নিৰ্মাণ নিৰ্মাণ কৰা টায়াৰ আছিল মানে স্পেয়াৰ টায়াৰ আছিলে স্পেয়াৰ টায়াৰৰ ভিতৰত দুটা স্পেয়াৰ টায়াৰৰ ভিতৰত তেওঁ লুকুৱাই অনা অৱস্থাত থাৰ্টি ফাইভটা পঁয়ত্ৰিছটা চাবোনৰ বাকচত হিৰইনযুক্ত চাবইন বাকচত আমি ড্ৰাগছ ড্ৰাগছৰ পৰিমাণ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই দুইটা স্পেয়াৰ টায়াৰ আছিলে গাড়ীখনত বিশেষভাৱে নিৰ্মিত চেম্বাৰত তেওঁলোকে লুকুৱাই আনিছিলে গতিকে আমি যেতিয়া গোটেই বিষয়টো চালোঁ যেতিয়া ইনভেষ্টিগেশ্যন আৰম্ভ কৰিলোঁ আৰু সেই সময়তে আমি গোটেই সামগ্ৰীখিনি আমি তাতে স্থলীতে আমি ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত আমি সম্পূৰ্ণ ইতিবাচক উত্তৰ পোৱাৰ পিছত সামগ্ৰীখিনিক আইনগতভাৱে আমি জব্দ কৰোঁ আৰু সেই সময়ত আমি ওজন কৰোঁতে আমাৰ দেখা গ'ল যে তাৰ ওজনৰ পৰিমাণ আছিলে চাৰিশ দহ গ্ৰাম আৰু এই চাৰিশ দহ গ্ৰাম হিৰইন আমি তাতে ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ উপস্থিতিত আমি জব্দ কৰোঁ আৰু বাকী যি ফৰেঞ্চিক্স ছাইন্স লেবৰেটৰীত পঠাবৰ কাৰণে আমি যোঁজা আৰম্ভ কৰোঁ এই যিখিনি জবৰখিত সামগ্ৰী আমি লাভ কৰিলোঁ বা ৰিকভাৰ কৰিবলৈ সক্ষম হ'লোঁ এই সামগ্ৰীখিনিৰ আজিৰ সময়ত চোৰাং বজাৰত তাৰ মূল্য প্ৰায় দুই কোটি পাঁচ লাখ টকা হ'ব বা তাৰ অ তাতধিক হ'ব গতিকে আমি জোৰ তদন্ত আৰম্ভ কৰিছোঁ আৰু জোৰ তদন্ত আৰম্ভ কালত আমাৰ দেখা গৈছে প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ আমাৰে সীমান্তৱৰ্তী যি জিলা আছে সেই জিলাৰ সদৰ অঞ্চলৰ পৰা আমাৰ ইয়ালৈ সৰবৰাহ কৰিছিলে আৰু আমাৰ ইয়াত সৰব সৰবৰাহ কৰাৰ পিছত এই গোটেই সামগ্ৰীখিনি জিলাৰ বাহিৰলৈ লৈ যোৱাৰ তেওঁলোকৰ এক পৰিকল্পনা আছিলে গতিকে তেওঁৰ লগত থকা আৰু তেওঁৰ লগত সম্পৰ্কিত কৰা দুই কেইজনৰ ব্যক্তিৰ আমি সূত্ৰ লাভ কৰিছোঁ আৰু তেওঁ অধিক তদন্ত আমি চলাই আছোঁ ইয়াৰ লগতে যি টেকনিকেল অধ্যয়ন হ'ব লাগে বা টেকনিকেল ইনভেষ্টিগেশ্যন হ'ব লাগে সেইটোও আমি চলাই গৈছোঁ আমি আশা কৰিছোঁ শীঘ্ৰে তেওঁৰ লগত সম্পৰ্ক থকা আন ব্যক্তিক আন এজন ব্যক্তিক আমি ধৰিবলৈ সক্ষম হ'ম আৰু বৰ্তমানলৈকে এই যে আমি বিশেষ সূত্ৰে অভিযান চলাই লা আমি যি পৰিমাণৰ হিৰইন জব্দ কৰিছোঁ সেইখিনি আমি ফৰেঞ্চিক ছায়েঞ্চ লেবৰেটৰীত পঠাবলৈ যোজা কৰিছোঁ আৰু জোৰ তদন্ত চলি আছে আৰু তদন্তৰ আওতাৰ যিসকলে আহিব তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বলৈ আমি তৎপৰ হৈ আছোঁ